জোঁৱাইকে যিটো কাম কৰিলে, জোঁৱাইকে যিষাৰ কথা ক'লে, শাহুৱেকজনীয়ে বুকু ফিন্দাই ফিতাহি মাৰে। সেইটো কামকে যদি পুতেকে কৰে, নাকটো কটা যায়, চকু গৈ আকাশ পায়গে। জোঁৱাইকে যদি কয় বোলে মোৰ মাইকী মোৰ জীৱন, জোঁৱাইকক লৈ কিমান জহস্যা কৰিব, কিমান গৌৰৱ কৰিব। আঐ মই কপালত সাধি পাইছো এনেকুৱা জোঁৱাইক। ছোৱালীজনীক কিমান মৰম কৰে, যি বিচাৰে তাকেই দিয়ে। মোৰ ছোৱালীজনীয়ে মোৰ জোঁৱাইটোৰ জীৱন। সেইষাৰ কথাকেই যদি আকৌ পুতেকে বোৱাৰীয়েকৰ কাৰণে যদি ক'লে বোলে মোৰ মাইকীয়ে মোৰ জীৱন, চেচেই আৰু গোটেই মহাভাৰত সৃষ্টি হ'ব। আইঅ এইটো মাইকী তলতীয়া, এইটো মাইকী বহতীয়া, মাইকীয়ে যি কয় তাকে শুনে, মাইকীয়ে উঠ কলে উঠে, বৰ কলে বহে। মই কি কপালত এনেকুৱা ল'ৰা এটা মোৰ গৰ্ভৰ পৰা জন্ম দিলো। এইজনী শাখিনীজনী আহিয়ে লগালগ যাদু মন্ত্ৰ কৰি ফুফাফা কৰি তেল পানী জৰিয়াই চিটুৱাই মলিয়াই খুৱাই মোৰ পুতেকটোক তল কৰি ললে, বচ কৰি ললে, একেবাৰে শেষ কৰিলে। মোৰ ঘৰখন এইজনীয়ে আহি মোৰ ল'ৰাটোক একেবাৰে টাইফলিয়াই কৰি ললে। এতিয়া তাই বাহিৰে বেলেগক নেদেখাই হৈছে। মোৰ একেবাৰে জীৱনটো অন্ধকাৰ হল। কেনেকুৱা ল'ৰা এটা পালো মই, অকল মাইকীৰ কথাই শুনে, বিয়া পাতিব পিছৰৰ পৰা অকল মাইকীজনীকেই চিনি পায়। সেই বুলি দেউপাৰি ফুৰোতে ময়ো জেগাত দি দিওঁ নহয়। মই বোলো তয়ো ইমান অলগদ্ধ ল'ৰা এটা জন্ম কৰিলি নে? মাইকীজনী অনাৰ পিছত বোলো বেলেগক দেখি নেপায়। বোলো জোঁৱাইকে এইখিনি মৰম কৰোতে জীয়েকক লৈ তই বিৰাট সুখী। ইমানেই তোৰ আনন্দ, ইমানেই গৌৰৱ, জোঁৱাইকক লৈ ইমানেই ডাঙৰ ডাঙৰ কথা। মোৰ জোঁৱাইকে আমুক তামুক তামুক, ইমান মাইকী মূল্য বুজি পায়, ইমান জীয়েকক মৰম কৰে। তোৰ বোৱাৰীয়েকজনীও কাৰোবাৰ ঘৰৰ জীয়ৰী নহয় জানো? সেইখিনি মৰম চেনেহ তোৰ জীয়েকে যেনেকে মতাটোৰ পৰা পাইছে, তোৰ বোৱাৰীয়েকেও সেইখিনি মৰম চেনেহ পাব নালাগে জানো? অধিকাৰ নাই জানো? তেতিয়াহ'লে জীয়েকক যেনেকৈ জোঁৱাইকে মৰম কৰোঁতে বুকুখন ফিন্দাই গৌৰৱ কৰ, ঠিক সেইদৰে বোৱাৰীয়েকক পুতেকে মৰম কৰোঁতেও বুকুখন ফিন্দাই গৌৰৱ কৰিব পাৰিব লাগে। সেইজনীয়ে হৈছে আচল মাতৃ বোলো। ঠিকছে দি থৈ আহিছে পালি। এইবোৰকে কওঁতে আকৌ পাই বেয়া পালেও পাওক, মোৰ কথা মই কমেই। জোঁৱাইকে কৰা মৰমখিনি জীয়েকৰ কাৰণে একেবাৰে গৌৰৱ কৰে। সেইখিনি মৰমকে যদি আকৌ পুতেকে বোৱাৰীয়েকক কৰে, আইঅ ৰৈ ৰৈ নৰকত পৰক বুলি গালি পাৰিব। যাদু মন্ত্ৰহে কৰে, ফুফাফা কৰিহে কৰে। সহ্যই নহয় মোৰ এইবোৰ কথা।